প্রেমরে রাজা এই মনা বাখরই আকাশ তুরিলে ওই গাভৰু মনুতলা গাভৰু পুতলা কৰি আচ্ছা ভাগৰ লাগিছে নেকি বাৰু নাই লগা ন আপোনালোক দেখি লগা নাই বাৰু ভাগৰিব যেন অকমানতে ভাগৰ মানুহ নহয় যেন মই গম পাইছোঁ যিহেতু মাহী আইনি নিদিয়ে জানুই দাননে তোলে বুৱাবি বিহু আখা থাকিলে হালতে মাহী আইনা আনিবনি নিদিলে জাননে তোলে বুৱাবি বিহু আখা থাকিলে হালতে তোৰে চাই মুখনি জোৰাব কুকনি জানো হৈ যা সহিব নোৱাৰো নকৰিবি দে মোক খং অভিমান নাচে নাচে তই ৰচকি ৰঙিলি নাচে নাচে তই বহাগৰ নাচনি নাচে নাচে তই বসন্তৰ তলা দেখিলে আহো বুলি নকবা মাজনী মোৰে নোপানি পৰা বহুত দেৰি খৰকৈ নাছিলোঁ অলপ লাহে লাহে নাচোঁ নেকি এতিয়া পাৰিনে আমাৰ বাইদেউসকল যিসকলে নাচিবলৈ অলপ লাজ পাইছে অকণমান আপোনালোকৰ তালত গাব বিচাৰিছোঁ এনেকৈ এই বঢ়িয়া আমাৰ যিমান মহিলা আছে সকলোকে কৈছোঁ আপোনালোকৰ তালে তালে এই বঢ়িয়া কুঞ্জলতা কপফুল নাচনি ভনি আচ্ছা আমি এতিয়া আৰম্ভণিৰ পৰা খৰকৈ নাছিলোঁ তাৰপিছত লাহে লাহে নাছিলোঁ এতিয়া অকণমান আৰু আপ হ'ব নেকি জপিয়াব পাৰি নেকি মহিলাসকল নালাগে বাৰু পাৰিলে বাৰু কথা নাই মোৰ একো আপত্তি নাই পাৰিনে সাজু ঠিক আছে লাহে লাহে পৰা যাম ৰৈ ফুল ৰম বিজুলীৰ সম কাঞ্চন ভানুমতী গা কৰে ৰম জম ৰৈ ফুল ৰম বিজুলীৰ সম কাঞ্চন ভানুমতী
আচ্ছা ভাগৰ লাগিছে নেকি বাৰু নাই লগা ন আপোনালোক দেখি লগা নাই বাৰু ভাগৰিব যেন অকণমানতে ভাগৰ মানুহ নহয় যেন মই গম পাইছোঁ যিহেতু বেতবাৰী হয়নে বেতবাৰীৰ কাৰণে এটা উকি লাগে আৰু এটা উকি লাগে আমাৰ বিহু কমিটিৰ যিমানবোৰ বিষয়ববীয়া আছে ইমান সুন্দৰকৈ যে আয়োজন কৰিছে তেওঁলোকৰ বাবে বঢ়িয়া আৰু আপোনালোকৰ বাবে সকলোৰে বাবে এটা বঢ়িয়া ছাৰ এটা বহুত খৰকৈ নাচি আছোঁ অকণমান লাহে লাহে এটা নতুন বিহু গাওঁ দেই বিহুৱে গাওঁ নে বেলেগ গাওঁ হা অকল এই ল'ৰাজনৰ মাতটোহে শুনিছোঁ বিহু বুলি কৈছে যে মই সেইটোৱে শুনিব বিচাৰিছোঁ সেইকাৰণে সেইটোৱে শুনি পাইছোঁ বিহু গাওঁ ন আপোনালোকে বৰ ধুনীয়াকৈ নাচি আছে গতিকে নাহৰ নাহৰ মাধুৰ্য আহিব মাধুৰ্য ইয়াৰ পাছতে মঞ্চলৈ আমন্ত্ৰণ জনাম আমি একেলগে নাহৰটো দুইজনে গালে বেছি ভাল লাগিব দেই আৰু বেছি সময় নাই অকণমান ধৈৰ্য ধৰিব লাগে এটি একদম নতুন বিহু এটা শুনাওঁ আপোনালোকক মই আৰু নীল দাই গাইছিলোঁ বা কোনে ক'লে ইমান কানেকশ্যনটো মানে ন আমি মানে কি বুলি কয় এইটো পূৰ্বজন্মৰ কিবা আছিলে আমি আজি লগ পালোঁ তেনেকুৱা কিবা আছিলে নি বাৰু এনে ধেমালি কৰিছোঁ কিবা কিবি ওলাই যায় মোৰ আচলতে ফূৰ্তিতে কোনেও দায় দুখ ধৰিব নালাগে পুতলা
ধন্যবাদ এইবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ মাধুৰ্য দত্তক আমি একেলগে গাম বিহু গাম আৰু বহুতো ধুনীয়া ধুনীয়া গীত তেওঁ আপোনালোকলৈ লৈ আহিছে গতিকে মাধুৰ্যৰ কাৰণে মৰম আশীৰ্বাদ কামনা কৰিছোঁ